Hello everyone, Study with Daisy আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি এটা অতি গুৰুত্বপূৰ্ণ বিষয় লৈ আপোনালোকৰ মাজলৈ আহিছো আৰু সেইটো হৈছে লাষ্ট মিনিট টিপস ফৰ ADRE Computer Skill Test গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু এইকেইটা বিষয়ত আমি ডিসকাস কৰিম সেইকেইটা হৈছে কেনেকুৱা ধৰণৰ কোৱেশ্চন প্যাটাৰ্ন হ'ব পাৰে এক্সপেক্টেড কোৱেশ্চন কেনেকুৱা হ'ব পাৰে কোৱেশ্চন টাইপ ওয়াইজ ব্ৰেকআপ মাৰ্কছৰ যেটো ব্ৰেকআপ থাকে কেনেকৈ হ'ব পাৰে কেনেকুৱা ডিফিকাল্টি লেভেল কেনেকুৱা হ'ব কোৱেশ্চনৰ আৰু পৰীক্ষাৰ আগত আমি সেই সময়খিনি কেনেকৈ কি কৰিব লাগে কি ৰিমাইন্ড কৰিব লাগে কি ৰিভাইজ কৰিব লাগে বা কি কৰিব লাগে সেইখিনি কথা ডিসকাস কৰিম ফাৰ্স্ট আহিছে এক্সপেক্টেড কোৱেশ্চন প্যাটাৰ্ন কেনেকুৱা হ'ব পাৰে যেহেতু আমি অলৰেডি সিলেবাস পাইছোৱে কি আহিব এক্সেল MS Excel, MS Word, MS PowerPoint আহিব গতিকে তাত কেনেকুৱা ধৰণৰ কোৱেশ্চন হ'ব পাৰে কোৱেশ্চন ইজি টু মডাৰেট হ'ব 70 to 80% ইজি হ'ব আৰু এটো এটা অ্যাজাম্পশন কৰা হৈছে কিয়নো আমি অলৰেডি বিভিন্ন ধৰণৰ এক্সামিনেশন প্যাটাৰ্ন বিলাক দেখিছো বহুত কোৱেশ্চন পেপাৰ পাইছো আৰু বেলেগ ডিপাৰ্টমেন্টৰ কোৱেশ্চন পেপাৰ বিলাকো দেখিছো তেনেকুৱা ধৰণৰে আহে গোটেইখিনি কোৱেশ্চন একেবাৰে টাফ তেনেকুৱাও নহয় সেই কাৰণে সেই কোৱেশ্চন পেপাৰ বিলাকৰ ওপৰত ডিপেন্ড কৰি বা প্যাটাৰ্নবোৰ দেখা পাই আমি ক'ব পাৰো যে 70 to 80% ইজি হ'ব আৰু MS Excelৰ কোৱেশ্চন দুটা দিব পাৰে এটা মডাৰেট এটা ইজি এনেকৈ দিব MS Wordৰ কোৱেশ্চন তেনেকুৱা দুটা দিলে এটা মডাৰেট এটা ইজি হ'ব পাৰে আৰু MS PowerPointৰ কোৱেশ্চন যদি দুটা দিয়ে ইজিয়ে দিব কাৰণ MS PowerPointৰ ইমান বেছি টাফ কোৱেশ্চন এতিয়ালৈকে দেখা যোৱা নাই বিভিন্ন এক্সামিনেশনত MS Excelৰ probable question type MS Excelত কেনেকুৱা কোৱেশ্চন আহিব পাৰে যেনেকৈ ফৰ্মুলা ইউজ কৰি কৰা হয় sum average percentage এইবিলাকৰ ক্ষেত্ৰত কি কোৱেশ্চন আহিব পাৰে যেনেকৈ মাৰ্কশিট বনোৱা স্যালাৰি শীট বনোৱা প্ৰফিট লছ টাইপ কোৱেশ্চনছ পপুলেশন কাউন্টস এইবিলাকে আহিব আৰু if count if and if or if এইবিলাকৰ কিছুমান ডাটা সেটত কন্ডিশন দিয়া থাকিব তেনেকৈ এই ফৰ্মুলা বিলাক ইউজ কৰি কৰিব লাগিব আৰু লুকআপ questions যেনেকৈ VLOOKUP HLOOKUP আছে সেইবিলাকৰো কোৱেশ্চন এনেকুৱা হ'ব পাৰে মানে VLOOKUP HLOOKUPৰ কোৱেশ্চন খুব ইজিয়ে থাকে আৰু অলৰেডি আমাৰ যেটো মক সিৰিজ দিয়া হৈছিল তাতে এনেকুৱা কোৱেশ্চন বহুত দিয়া হৈছে গতিকে সেই তেনেকুৱা ধৰণৰ কোৱেশ্চন টাইপে ফলো কৰিব ফৰ্মুলাটো ইউজ কৰি ভ্যালু উলিয়াব দিব পিভট টেবল ইউনিক ভ্যালুজ কনকেটেনেশন এটসেট্ৰা এনেকুৱা ধৰণৰ কোৱেশ্চন আহিব আৰু এক্সেলৰ যিবিলাক কমন ফৰ্মুলা সেইবিলাক ইউজ কৰি তাৰ পৰাও কিছুমান কোৱেশ্চন আহিব পাৰে আৰু হয়তো এটা বা দুটা ধৰণৰ খুব বেছি এটা কোৱেশ্চনে দিব এডভান্স এক্সেলৰ কোৱেশ্চন আহিব পাৰে MS Wordৰ ক্ষেত্ৰত probable question কেনেকুৱা হ'ব পাৰে প্যাৰাগ্ৰাফ ৰিপ্ৰডিউস হ'ব পাৰে এটা প্যাৰাগ্ৰাফ দিয়া থাকিব তাত যিবিলাক কন্ডিশন দিয়া থাকে যেনেকৈ ফন্ট মিলাব লাগে জাস্টিফিকেশন কৰিব লাগে কালাৰ চেঞ্জ কৰিব লাগে বা যেনেকৈ লাইন স্পেচিং থাকে এনেকুৱা ধৰণৰে দিব আৰু কৰিব লাগিব আৰু এনেকুৱা ধৰণৰ কোৱেশ্চন অলৰেডি বহুতখিনি প্ৰেক্টিস কৰা হৈছে কাৰণ মোৰ যিখিনি ভিডিও বনোৱা হৈছে MS Wordৰ বহুতখিনি ভিডিও বনাইছো আৰু যিখন ই-বুক আছিল ই-বুকতো এনেকুৱা টাইপৰ কোৱেশ্চন আহিছে মক পেপাৰত দিয়া হৈছে গতিকে সেই কোৱেশ্চন বিলাক এবাৰ চাই ললেও গম পাব কেনেকুৱা ধৰণে যিটো কন্ডিশন দিয়া থাকে তেনেকুৱা ধৰণেৰে আমি ৰিপ্ৰডিউস কৰিব লাগিব তাৰ পিছৰটো হৈছে ফিগাৰ প্লেসমেন্ট ইন বিটুইন টেক্সট আৰু DT প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰত এটা ট্ৰায়াঙ্গল বনাব দিয়া হৈছিল গতিকে এনেকুৱা কোৱেশ্চন বিলাকো আহিব পাৰে ফ্লায়াৰ ডিজাইন যেনে বেনাৰ ডিজাইন কৰিবলৈ দিব পাৰে এপ্লিকেশনৰ ফৰমেট এটা দি দিব সেই ফৰমেটটোৱে আকৌ MS Wordত বনাব দিব তাৰ পিছত ফ্লো চাৰ্ট ডিজাইন আৰু ফ্লো চাৰ্ট ডিজাইনৰ কোৱেশ্চন মক পেপাৰত দিয়া হৈছে যিসকলে মক পেপাৰ কৰিছে তেওঁলোকেতো অলৰেডি গম পাইছে আৰু এনেকুৱা কোৱেশ্চন গতিকে ফ্লো চাৰ্টটো ভালকৈ চাই ল'ব কেনেকৈ ডিজাইন কৰা হয় তাৰ পিছত মেল মাৰ্জৰো মানে এটা কোৱেশ্চন দিলো একদম সিম্পল আহিব পাৱাৰপইণ্টৰ আৰু MS পাৱাৰপইণ্টৰ ক্ষেত্ৰত এটা কথা ক'ব খুজিছো যে বহুতে দেখা যায় যে যেটো মক সিৰিজ ষ্টাৰ্ট কৰা হৈছিল তাতে দেখা পাইছো যে বহুতে বিভিন্ন ধৰণৰ ডিজাইন ইউজ কৰি দিয়ে স্লাইড বিলাক যেতিয়া বনায় বিভিন্ন ধৰণৰ ডিজাইন দি পেলাই বনাই দিয়ে কিন্তু তেনেকুৱা কেতিয়াও কৰিব নালাগে যেটো কোৱেশ্চনত থাকে সেই কোৱেশ্চন প্যাটাৰ্ন মতে কৰিব লাগে যি লিখা থাকে যে এটো থিম ইউজ কৰিব লাগে টাইটেল অনলি বা টাইটেল সাবটাইটেল থাকা ব্ল্যাঙ্ক স্লাইড যেনেকৈ ইউজ কৰিব দিয়ে তেনেকৈ কৰিব লাগে তাত আকৌ স্লাইডত এক্সট্ৰা নিজা কে মানে নিজে যে এনেকুৱা এটা ডিজাইন দি দিও তেনেকুৱাকে এড কৰিব নালাগে কাৰণ কোৱেশ্চনত যেটো
থাকিব সেইটোৱে কৰিব লাগিব এক্সট্ৰা তাতে একো এড কৰিব নালাগে আৰু এট লাষ্ট এক্সামিনেশ্যন ডে আৰু সেইদিনা আমি প্ৰপাৰ টাইমত গৈ এক্সামিনেশ্যন ভেনু পাব লাগিব নিজকে ষ্ট্ৰেছ ফ্ৰী কৰি ৰাখিব লাগিব আৰু কুৱেশ্যনৰ যিবিলাক ইনষ্ট্ৰাকশ্যন দিয়া থাকে সেইবিলাক প্ৰপাৰলি ফ'ল' কৰিব লাগিব কিয়নো ইনষ্ট্ৰাকশ্যন যদি প্ৰপাৰলি ফ'ল' নকৰে মাজতে কিছুমান পইণ্ট স্কিপ হৈ যোৱা দেখা যায় আৰু এইটো মক টেষ্ট ছিৰিজত বহুতৰে ক্ষেত্ৰত হোৱা দেখা গৈছে আৰু কুৱেশ্যনত যেনেকুৱা ধৰণে দিয়া থাকে ডাটা দিয়া থাকে সেই গোটেইখিনি আমি ফৰ্মেট কি হিচাপে দিয়া আছে সেইখিনি ফ'ল' কৰিব লাগে কাৰণ সেইবিলাকত মাৰ্কছ থাকে আৰু এইটো বিশেষকৈ MS ৱৰ্ডৰ ক্ষেত্ৰত খুব দেখা যায় কাৰণ আমাক এটা পেৰাগ্ৰাফ দিয়া থাকিব পাৰে তাক ৰিপ্ৰডিউচ কৰিব দিব পাৰে গতিকে তাত কি কি ফৰ্মেট ইউজ কৰিছে কেনেকৈ ক'ত কেপিটেল লেটাৰ ইউজ কৰিছে ক'ত স্মল লেটাৰ সেই কথাবিলাক আমি ভালকৈ চাব লাগে আৰু নৰ্মেলি প্ৰেক্টিকেল এক্সামত কি দেখা যায় যে পইণ্ট ৱাইজ মাৰ্কছ থাকে গতিকে এটা পইণ্ট যদি পাৰা নাই সেই পইণ্টটোতে লাগি থাকিব নালাগে স্কিপ কৰি নেক্সট পইণ্টটোলৈ গুচি যাব লাগে আৰু সদায় প্ৰথমে ইজি যিখিনি থাকে ইজি কুৱেশ্যনখিনি ইজি পইণ্টখিনি আমি কমপ্লিট কৰিব লাগে তাৰপিছত যদি টাইম বাচে তেতিয়াহ'লে আমি সেই টাইমখিনি যিটো কুৱেশ্যন পাৰা নাই বা যিটো পইণ্টত অলপ টাফ লাগিছিলে সেই পইণ্টটোৰ কাৰণে আমি টাইম দিব পাৰোঁ থেংক ইউ ফৰ ৱাচিং এণ্ড অল দ্য বেষ্ট সকলোলৈকে বহুত বহুত শুভেচ্ছা থাকিল